ঘর বা অফিসত লাফিং বুদ্ধ রাখতে আপুনি এই ভুল করেছে নেকি? মানি চলক লাফিং বুদ্ধ রখার সঠিক নিয়ম। নমস্কাৰ, সকলকে সুপ্রভাত জনাই আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান জীৱন মাধুৰী। হিন্দু ধৰ্মত বাস্তুশাস্ত্ৰ গতি গুৰুত্বপূৰ্ণ গণ্য কৰা হয়। বাস্তুশাস্ত্ৰৰ মতে ঘৰ এখনত বস্তু ৰখাটো অতি শুভ বুলিও গণ্য কৰা হয়। বাস্তুশাস্ত্ৰত এনে বহু কথা উল্লেখ আছে যিবোৰ ঘৰত ৰাখিলে বা সেই নিয়ম ঘৰখনত মানি চলিলে সুখ আৰু শান্তি অটুট থাকে, লগতে আৰ্থিক অৱস্থাও উন্নত হয়। ইয়াৰে এটা হ'ল লাফিং বুদ্ধ। লাফিং বুদ্ধৰ মূৰ্তি ঘৰত ৰাখিলে নেতিবাচকতা দূৰ হয়, সুখ আৰু শান্তি অটুট থাকে ঘৰখনত। বহুতেই লাফিং বুদ্ধ নিজৰ অফিচ বা ঘৰত ৰাখে, কিন্তু ৰখাৰ আগতে শুদ্ধ নিয়ম মানি চলাটো অতিকৈ প্ৰয়োজনীয়। জানো আহক যে কেনেধৰণৰ লাফিং বুদ্ধ আপুনি আপোনাৰ ঘৰত ৰাখিব। লাফিং বুদ্ধ বজাৰতে পোৱা যায়, কিন্তু বাস্তুশাস্ত্ৰৰ মতে হাতত টকাৰ বান্দিল লৈ হাঁহি থকা লাফিং বুদ্ধৰ প্ৰতিমূৰ্তি কিনাটো অতি শুভ বা লাভজনক। ইয়াৰ দ্বাৰা ঘৰৰ আৰ্থিক সমস্যা দূৰ হয় বুলি বিশ্বাস কৰা হয়। দ্বিতীয়তে প্ৰশ্ন উঠে যে ক'ত ৰাখিব লাফিং বুদ্ধ। বাস্তুশাস্ত্ৰ মতে ঘৰৰ মূল প্ৰৱেশদ্বাৰৰ ঠিক সন্মুখতে লাফিং বুদ্ধৰ প্ৰতিমূৰ্তি ৰাখিব লাগে। মনত ৰাখিব লাগে যে মূৰ্তিটো মাটিৰ পৰা কমেও 30 ইঞ্চি ওখকৈ ৰাখিব লাগে, আৰু এনে কৰিলে নেতিবাচকতা আঁতৰত থাকে। বাস্তুশাস্ত্ৰৰ মতে লাফিং বুদ্ধক আপুনি পাকঘৰ, ভোজন কক্ষ, খোৱা কোঠাত ৰাখিব পাৰে। বাস্তুশাস্ত্ৰৰ মতে লাফিং বুদ্ধৰ প্ৰতিমূৰ্তি কেতিয়াও নিজৰ ধনেৰে কিনা উচিত নহয়। লাফিং বুদ্ধক সদায় আনৰ পৰা উপহাৰ হিচাপে পাব লাগে, তেনে প্ৰতিমূৰ্তি ঘৰত ৰাখিলেহে শুভ বুলি গণ্য কৰা হয়। সুখ শান্তি আৰু সমৃদ্ধি অটুট থাকে। শেষত পৰিষ্কাৰ পৰিচ্ছন্নতা। যদি আপুনি আপোনাৰ ঘৰত বা অফিচত লাফিং বুদ্ধৰ মূৰ্তি ৰাখিছে, তেন্তে আপুনি পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতিও যত্ন লোৱা উচিত। মনত ৰাখিব যে মূৰ্তিটো কেতিয়াও লেতেৰা হ'বলৈ দিব নালাগে। গতিকে ঘৰ বা অফিচত আপুনি যদি লাফিং বুদ্ধ ৰাখিছে, তেন্তে এইসমূহ প্ৰতিকাৰ বা নিয়ম মানি চলক। নিউজ 6 ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।